নমস্কাৰ বন্ধুসকল, আজি মই আহিছো খাটালপাৰাৰ ছয়নিকা দাসৰ ঘৰলৈকে এডাল সাপ ৰেস্কিউ কৰিবলৈ। কিন্তু তাত আহি এক বিৰল ইতিহাসৰ সাক্ষী হৈ ৰলো। আমি সৰুৰে পৰা শুনি অহা কুকুৰ মেকুৰীৰ যি কাজিয়া, তাক নস্যাত কৰি পেলাই আজি এই কুকুৰজনীয়ে মেকুৰী পোৱালিটোক নিজৰ দুগ্ধপান কৰিবলৈ কি সৰলভাৱে পাতি দিছে চাওক। ইমান মৰমীয়াল কুকুৰ আৰু মেকুৰীৰ হাল দেখি চকু মোৰ আলফুলিত হৈ পৰিছে। কাৰণ আমি সদায় শুনি আহোঁ যে কুকুৰ মেকুৰী যিকোনো ক্ষেত্ৰত আমাক কোৱা হয় যে কুকুৰ মেকুৰীৰ নিচিনা লাগি থকা বুলি। কিন্তু চাওক, যদি আপুনি সৎ ইচ্ছা, সৎ মানসিকতা ব্যৱহাৰ কৰে, তেতিয়াহ'লে প্ৰতিটো প্ৰাণীয়ে এজনে আনজনৰ প্ৰিয়তা দেখুৱায়। আৰু মই সকলো দৰ্শকে এইটো কথা বুজাম যে শত্ৰুতা বাদ দিয়ক, বন্ধুত্বৰে আঁকোৱালি লওক, তেতিয়াহ'লে সকলো সুন্দৰ হৈ উঠিব।